নরেন্দ্র মোদী ডাঙরিয়া, অমিত শাহ ডাঙরিয়া আর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ালয় মই তিনটা উপহার আনিছো। এই তিনটা বেলুন, এই গেরুয়া বেলুন, এই বেলুন কেটা কি জানে, ফুলাই থাকিলে এটো হিমন্ত ফুলাই থাকিলে ফুটি যাব। নরেন্দ্র মোদী কথা কইছে তো আজি মমতা বেলেগি আর আডা নিয়ে এই তো সিন মই লাগা খবা খুজি মই আজি এই টেলিভিশন ষ্টুডিঅ'ত মই তিনিটা গিফট আনিছোঁ। আচলতে তিনিটা গিফট, নরেন্দ্র মোদী ডাঙরিয়া, অমিত শাহ ডাঙরিয়া আর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ালয় মই তিনিটা উপহার আনিছোঁ। এই তিনটা বেলুন, এই গেরুয়া বেলুন, এই বেলুন কেটা কি জানে, ফুলাই থাকিলে এইটো হিমন্ত ফুলাই থাকিলে ফুটি যাব। নরেন্দ্র মোদী কথা কইছে তো আজি মমতা বেলেগি আর আডা নিয়ে এইটো সিন মই লাগা খবা খুজি। এই মই কিমান খবা খুজি, মই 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 বাইদক উপহার দিছো, আপনি লৈ যাব। রাইজে আর আর মুক উপহার না লাগে, মুক উপহার না লাগে। এই তিনটা বেলুন আজি এইটো ডিবেট মই না ডিবেট নকৰো, মই ডিবেট নকৰো। আপনি ডিবেট নকৰো, আপনি এটা প্রতিবাদৰ কথা কৈছে। আপনি আপনি ডিবেটৰ বাইদক কেলে যাব, আপনি আদানীৰ ফটো না দেখাব। আনু ভাই আপনি ডেটা আমি যাব পাৰো। দর্শকে চাই আছে আমার যে মূল কথা, এনেকৈ দর্শকে কি বুঝি হব, কার কথা কি বুঝি হব, আমি আলোচনা করেছিলাম। না প্লিজ আপনি রাখো না, প্লিজ না না সুস্থ হবে করুন না, প্লিজ প্লিজ মানুষ চাই আছে। বন্দি প্লিজ আজি আমি আহিছিলো ডিসকাস করবলে এশতম এশতম মন কি বাতৰ কথাটোত। কালি আজিলৈকে এটা এনেকুৱা এটা পৰিস্থিতি হৈছিলে যে ৰংঘৰ বাকৰিখনক ধৰ্মীয় মেৰুকৰণ কৰি ৰংঘৰ বাকৰিত হেৰি কৰি পেলাই ৰংঘৰক লৈ পেলাই এটা নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মন কি বাতত উত্থাপন কৰিব, যিটো কথা আমি অসমীয়াৰ গৌৰৱ ৰংঘৰটো, সেই তাত এনেকৈ গেৰুৱাকৰণটো আমি কোনো পধ্যেই মানি ল'ব পৰা নাই, যিটো আমি প্ৰটেষ্ট কৰিছোঁ। আৰু মাননীয় বিধায়ক অখিল গগৈ ডাঙৰীয়াই সেই সংক্ৰান্তত অলৰেডি টেক আপ কৰিছে আৰু সেইটো বন্ধ হ'ব বুলি আমি শুনিছোঁ, কিন্তু বন্ধ হয়নে নহয় সেইটো আমি নাজানো। কিন্তু যদি যদি কাইলৈ কিবা কাৰণত ৰংঘৰটোত এনেকৈ ধৰ্মীয় মেৰুকৰণ কৰি দি কিবা মন কি বাত কোৱা হয় তেতিয়াহ'লেতো বৰ দুৰ্ভাগ্যজনক হ'ব। ৰংঘৰ বাকৰি, ৰংঘৰটো এটা নিজৰ স্বকীয় বৈশিষ্ট্য আছে, অসমীয়া জাতি সংস্কৃতিৰ এটা প্ৰতীক। সেই প্ৰতীকটোত যদি গেৰুৱা দলে নিজে শাসনাধিষ্ঠ দল বুলি নিজৰ মন মৰ্জিত যদি কিবা এটা কৰিব খোজে, সেইটো আমি ইয়াত মই এমূৰৰ পৰা এটা প্ৰশ্নই মই কৰি আহিছিলোঁ যিহেতু ৰত্নাবাই ক'লে যে মন কী বাতে কি ধৰণে ভাৰতবাসীক সহায় কৰিছে, ৰত্নাবাই এটা প্ৰাৰম্ভিক মন্তব্য দিছে বা দ্বিতীয় মন্তব্য তেওঁ তেওঁ দিছে, বা আপোনালোকে বাৰে বাৰে কৈ আছিলে মন কী বাতে বহুত পইচা টকা পইচা খৰচ কৰিছে, ৰাইজৰ ধন অপচয় কৰিছে, বা মন কী বাতে দেশৰ জনতাৰ কথা গুৰুত্ব দিয়া নাই বা জনতাৰ কথা কোৱা নাই মন কী বাতত, এই সন্দৰ্ভত আপোনালোকে মন্তব্য দিয়াৰ পাছতে মই
হিমুৰৰ পৰা মই এটা প্ৰশ্ন কৰি আছিল যে আপুনি ব্যক্তিগতভাৱে মন কি বাতত কি থকাটো বিচাৰিছিল বা মন কি বাতটো কেনেকুৱা হোৱা বিচাৰিছিল এই সন্দৰ্ভত মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ পুনৰবাৰ আপোনাৰ এটা মই কৈছোঁ হয় এটো মন কি বাতত হৈছে কি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই যেতিয়া 2014 চনলৈ মই ঘূৰি যাব লাগিব তেখেতে যেতিয়া প্ৰথম নিৰ্বাচনী প্ৰচাৰ কৰাইছিলে চলাইছিলে তেতিয়া তেখেতসকলে তেখেতে পাৰ্টিকুলাৰলি তেখেতে কংগ্ৰেছক ধূনা খুনা দিছিলে হয় সেইটো সময়ত আমিও কংগ্ৰেছৰ অপশাসনৰ পৰা এটা আমি সুস্থ চৰকাৰ বিচাৰিছিলোঁ আৰু মোদী ডাঙৰীয়াৰ কথাত আমি ভুল গৈছিলোঁ তেখেতে যিখিনি কথা কৈছিলে পৰৱৰ্তী কালত সেই কথাখিনি যি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিখিনি তেখেতসকলে পালন কৰিব নোৱাৰিলে পালন কৰিব নোৱাৰাৰো বহুত কাৰণ থাকিব পাৰে তেখেতে এজন প্ৰধানমন্ত্ৰী হয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিচিনা এজন ব্যক্তিত্বই কিয় সঁচা কথাখিনি এতিয়া ক'বলৈ সাহস কৰা নাই যে অসমৰ মানুহক যদি তেখেতে ক'লেহেঁতেন যদি হয় মই কৈছিলোঁ যে 16 মে'ৰ ভিতৰত তালি টোপোলা বান্ধি যাব লাগিব কিন্তু যাব নোৱাৰিলে এই কাৰণে যাব নোৱাৰিলে মই ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থী বা মই এতিয়াও চেষ্টা কৰি আছোঁ সেই কথাষাৰ যদি ক'লেহেঁতেন অসমীয়া মানুহে তেতিয়াহ'লে তেখেতক সন্মানৰ চকুৰে চালোহেঁতেন দুই নম্বৰ কথা 15 লাখ টকা প্ৰত্যেকটো একাউণ্টত দেশবাসী দিম বুলি কৈছিলে কোলাধন আনি পেলাই তেখেতে যিখিনি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিখিনি মন কি বাতত যদি এটাও ক'লেহেঁতেন যে মই এইটো কৰিব পাৰিলোঁ এইটো কৰিব নোৱাৰিলোঁ তেতিয়াহ'লে মন কি বাতৰ কথাখিনি এটা মূল্য থাকিলহেঁতেন আৰু এটা খালী কথা ক'ম মই যে ৰত্না সিং বাইদেৱে কৈছে যে 100 কোটি মানুহে চায় আরে বাবা 100 কোটি মানুষে চালে বলে 100 কোটি মানুষে সেইটো ভাল পাইছে বলে আপনি কনক্লুড কইব নোৱাৰে শুনিছে কানত সোমাই থাকিবলে ওলাই গৈছে কোনোবাই আজি মই নরেন্দ্র মোদী ডাঙৰীয়া টিভিত ওলাই এক মিনিট প্লিজ আজি নরেন্দ্র মোদী ডাঙৰীয়াই কিবা এটা ভাষণ দিছে মই শুনিছো টিভিত তাৰমানে কি মই নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিখিনি কথা কৈছে সেইখিনি সদায় মই মানি লৈছোঁ মই ছাপৰ্ট কৰিছোঁ নেকি সকলোৱে শুনিব আজি লালকিল্লাৰ পৰা তেখেতে 15 আগষ্টত এটা হেৰি কৰে এড্ৰেছ কৰে টু দ্য নেশ্যন সেইটো আমি শুনে ৰাইজে চাই তাৰমানে কি প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি ছাপৰ্ট কৰা বুজাই নেকি নহয় এজন প্ৰধানমন্ত্ৰীক যেতিয়া কথা কয় সন্মান জনাই আমি শুনো কিন্তু তেখেতে যেতিয়া মিছা কথাখিনি কয় আমি টিভিটো নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিচিনা এজন নেতৃত্বৰ পৰা নিশ্চয় মই আপোনালোকৰ যিখিনি কথা আপোনালোকে কৰে মই বাইদেউৰ পৰা বাইদেউৰ মন্তব্য ল'ম বা বাইদেউৰ প্ৰতিক্ৰিয়াটো ল'ম মই সুশান্ত আপোনালোকৰ সেই একেটাই প্ৰশ্ন যে কি হোৱাটো আপোনালোকে বিচাৰিছে যিহেতু আপোনালোকে বহু কথাই বিৰোধিতা কৰিছে কি হোৱাটো উচিত আছিল বুলি আপুনি ভাবে মন কি বাত অনুষ্ঠানটোত যদি আপুনি চায় তেতিয়াহ'লে আমাৰ দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই মানে এনেধৰণৰ কথাবোৰ কয় যে এইটো আমি কৰিম এইটো কৰিম চব মানে ভৱিষ্যতলৈ তেওঁ বস্তু প্ৰসংগবোৰ থৈ দিয়ে কিন্তু কৰিলোঁ প্ৰসংগত তেওঁ একো ক'ব নোৱাৰে যে এইটো আমি কৰিলোঁ এইটো হৈ গ'ল মানে কি কি কাম কৰিলে তাৰ হিচাপটো তেওঁলোকে দিব নোৱাৰে এতিয়া উদাহৰণ হিচাপে মই এটা কথা কওঁ তেওঁলোকে ইমানবোৰ পইচা খৰচ কৰি যে এই মন কি বাত অনুষ্ঠানটো কৰিছে তাৰ এটা বিল গেটছৰ কথা প্ৰসংগতে প্ৰথমতে অনা হ'ল বিল গেটছে শুভেচ্ছা জনাইছে কিন্তু বিল গেটছে ভাৰতৰ সমস্যাবোৰৰ কথা নাজানে বিল গেটছে অসমৰ সমস্যাবোৰৰ কথা নাজানে অসমৰ সমস্যা জানিবলৈ হ'লে অসমৰ জনতাৰ মন কি বাতৰ কথা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শুনিব লাগিব অসমৰ সমস্যা যেতিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়া অসমলৈ আহে তেতিয়া ৰাজপথত একদম ইমান ধুনীয়াকৈ বৰলু নদীৰ ওপৰত গ্ৰীণ কাৰ্পেট পাৰি দিয়া হয় পানীৰ নিচিনা দেখিবলৈ ৰাজপথবোৰ মানে ৰং বিৰঙৰ কৰি দিয়া হয় ৰং বিৰঙৰ লাইট লগাই দিয়া হয় তেওঁ ভাবি যায় বাহ অসমখন গোটেই অসমখনেই এনেকুৱা অসমত কোনো সমস্যা নাই কিন্তু অসমৰ মূল সমস্যাবোৰ জানিবলৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়া অসমৰ গাঁৱলৈ সোমাব লাগিব আমাৰ মন্ত্ৰী এমএলএসকল অসমৰ গাঁৱলৈ সোমাব লাগিব তেতিয়া সমস্যাবোৰ জানিব মন কি বাতৰ কথাটোত কেৱল মাত্ৰ মোদী ডাঙৰীয়াই নিজৰ মনৰ কথাটোৱেই যদি জনতাক কৈ থাকে সেইটো মন কি বাত নহয় অসমৰ জনতাৰ মন কি বাত শুনিব লাগিব এতিয়া এজন মানে এটা কথা কোৱা হৈছে আমাৰ মই উত্তৰটো দিব লাগিব ৰত্না সিং বাইদেউ আমাৰ এটা এডভাৰ্টাইজমেণ্টৰ ওপৰত লৈ কথা ক'লে বিভিন্ন ধৰণৰ কথা ক'লে মই ইয়াৰ উত্তৰটো নিদিলে মোৰ কথাটো আধৰুৱা হৈ যাব এজন মানে চতুৰ্থ শ্ৰেণী পাছ কৰাৰ ৰজা আছিলে মই নাম কোৱা নাই হা চতুৰ্থ শ্ৰেণী পাছ কৰা এজন ৰজা আছিলে তেওঁ নিজৰ নতুন যিটো মহল আছিলে সেই মহলটো তেওঁ মানে ৰং বিৰং কৰিবলৈ 1300 কোটি টকা খৰচ কৰিলে তেওঁ এযোৰ চশমা পিন্ধিবলৈ তেওঁ মানে 1000 কোটি টকা খৰচ কৰে বিদেশ ভ্ৰমণ কৰিবলৈ 1500 কোটি টকা খৰচ কৰে গতিকে এই কথাবোৰ আমি জানো সেই চতুৰ্থ শ্ৰেণী পাছ কৰা ৰজাজনে ইমান ধৰণৰ যে পইচা পাতি খৰচ কৰে জনতাৰ পইচা যে তেওঁ পানীৰ দৰে ব্যৱহাৰ কৰে সেই কথাবোৰো আমি জানো সেই কথাবোৰ আপোনালোকে ক'ব লাগিব
আজি যে অসমত এই 100% মন কি বাত অনুষ্ঠানটো ৰাইজে শুনিবৰ কাৰণে আপোনালোকৰ বিজেপি দলৰ নেতা পালি নেতা আপোনালোকৰ চামচাখিনিয়ে শুনিবৰ কাৰণে ইমান হাজাৰ কোটি টকা আপোনালোকে খৰচ কৰিবলৈ গৈ আছে, কিন্তু অসমত যে আজিৰ তাৰিখত এই আমাৰ চাকৰি নতুনকৈ চাকৰি পোৱা ল'ৰা ছোৱালীখিনি যে দৰমহা পোৱা নাই, দৰমহাৰ অভাৱত যে কোনোবাই আত্মহত্যা কৰিছে, সেই কথাবোৰ বেছি সময় দিব মই আপোনালোকে বেয়া নাপাব, মই আৰু বেছি সময় দিব নোৱাৰিম, কাৰণ চাৰিগৰাকীয়ে যিখিনি কথা ক'লে তাৰে আপুনি ক'ব পাৰিব, হয় অলপ টাইম দিব, হয় কেনেকৈ টাইম দিব, আমাকো দিব লাগিব, আমাকো দিব, আমি প্ৰটেষ্ট কৰিম, এইটো নহয় আপোনালোকৰ নাই ব্ৰতা আপোনাৰ আপোনাৰ চাৰিগৰাকী আপুনি ক'ব পাৰিব, মই এনেকৈ নহ'ব, মই প্লিজ সময় দিব নোৱাৰিম, আপুনি আপোনাৰ আপোনাৰ শেষ মন্তব্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এইটো দেশৰ ৰাইজৰ কথা কয় আৰু এইটো মন কী বাতটো আছে আৰু ৰাইজে শুনিছে, যোনে ভাল পায় শুনি আছে। মই আম আদমী পাৰ্টী ডাঙৰীয়াৰ এটা কথা কৈছোঁ, চামচা বুলি কৈছে, মইতো কাকো চামচা বুলি কোৱা নাই, আপোনাক মই আম আদমী পাৰ্টীৰ চামচা বুলি ক'লে বেয়া পাবনে ভাল পাব, ঠিক আছে মই আপোনাক আম আদমী পাৰ্টীৰ চামচাই কৈ দিওঁ, আম আদমী পাৰ্টীৰ চামচা হয় আপুনি, ঠিক আছে, এইখিনি আপুনি মুখটো চম্ভালিব লাগিব অলপ, আমি নিজকে ৰিষ্ট্ৰেইন কৰিব লাগিব মূল কথা মই কৈ আছোঁ যে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া আপুনি চাগে যেতিয়া মন কী বাত ভালকৈ শুনিলে, তেওঁ মই কি কৰিম এইটো নকয়, তেওঁ কথাবোৰ বহুত ৰাইজৰ গোটেই ভাৰতৰ কথাখিনি লৈ মেলি এছিমিলেট কৰি কথাখিনি কয় আৰু কি এচিভমেণ্ট কৰিছে সেইখিনিও কয়। আজি মই সুধিব বিচাৰোঁ, মই অপজিশ্যনক নুশুনো, মই ৰাইজৰ লগত কানেক্ট কৰিছোঁ, ৰাইজে মোৰ কথা শুনিব, ৰাইজেখিনি ৰাইজে বিবেচনা কৰি আছে কৰিব। আজিলৈকে 75 years হৈ গৈছিলে, আমাৰ ঘৰত টয়লেট নাছিলে, আমাৰ একাউণ্ট নাছিলে, উজ্বলা কানেকশ্যন গেছৰ নাছিলে, আজি প্ৰত্যেক ঘৰত কানেকশ্যন মোৰ দেন 50% কানেকশ্যন আছে, আছিলে কিন্তু 50% আছিলে, 50% আছিলে, মই কথা কৈছোঁ মোক ক'ব মিছা কথা, 50% মই কৈছোঁ 50%